সরকারি বিদ্যালয় আউট ওয়াইন শপিং বন্ধ হব 2000 সরকারি বিদ্যালয় মুকলি করা হব 2000 ওয়াইন শপ খুলিবলে অনুমতি দিয়া সরকারে বন্ধ করিলে হাজার হাজার বিদ্যালয় শিক্ষা নহয় পুরারে রাজ্য পরিচালনা করার যেন চাবি কাঠি হাতত লৈছে অসম সরকারে রাজ্য 2000 সরকারি বিদ্যালয় বন্ধ হওয়ার সময়ত 2000 ওয়াইন শপ মুকলি করার সিদ্ধান্ত লৈছে যেন হুড়ার জড়িয়তেহে রাজ্য উদ্ধার হব কৃষি নহয় শিক্ষা নহয় হুড়ারেহে এতিয়া এখন রাজ্যর অর্থনৈতিক পরিকাঠামো গড়ার চেষ্টা করেছে অসম সরকারে কিয়নো পুনৰ ওয়াইন শপৰ অনুমতি দিয়া রাজ্য সরকারে শেহতীয়াকৈ বিদ্যালয় একত্রীকরণ নামত বন্ধ কৰিবলৈ লৈছে সরকারি বিদ্যালয় সরকারি বিদ্যালয় বন্ধ করে কি উন্নয়ন বিচাৰি ফুৰিছে বিজেপি সরকারে আসলতে সরকারি বিদ্যালয় বন্ধ করার আৰু ৰাজনীতি কি কিহৰ বাবে ৰাজ্যত পুনৰ বন্ধ হবলৈ ওলাইছে 2000 সরকারি বিদ্যালয় এক কথাত কবলৈ গলে একত্রীকরণৰ নামত এফালৰ পৰা ধাহি মুখী শেষ কৰিবলৈ বিচৰা হৈছে ৰাজহুৱা শিক্ষা ব্যৱস্থা শেহতীয়াকৈ কেৱল তলাও নমিছে ইখনৰ পাছত আনখন বিদ্যালয়ত মুখ্যমন্ত্ৰীৰ বন্দা ইণ্টাৰনেশ্যনেল স্কুলকে ধৰি ৰাজ্যত ঠায়ে ঠায়ে ব্যক্তিগত খণ্ডৰ বিদ্যালয় কাঠফুলাৰ দৰে গঢ় লৈ উঠাৰ সময়তে এফালৰ পৰা বন্ধ হৈছে চৰকাৰী বিদ্যালয়সমূহ যেন এক অঘোষিত প্ৰতিযোগিতা চৌদিশে মাথো বিদ্যালয় বন্ধৰ এক পৰিৱেশ তৈয়াৰ কৰি দিয়া হৈছে 2022 চনত অসমত একত্ৰীকৰণৰ নামত তলা ওলমিল 1995খন বিদ্যালয়ত 14 ফেব্ৰুৱাৰীত 11খন 8 এপ্ৰিলত 40খন 30 এপ্ৰিলত 38খন প্ৰাথমিক বিদ্যালয় একত্ৰীকৰণ কৰা হয় 26 আগষ্টত একত্ৰীকৰণ কৰা হয় 195খন মাধ্যমিক বিদ্যালয় ছেপ্টেম্বৰত পুনৰ 1710খনকৈ প্ৰাথমিক বিদ্যালয় একত্ৰীকৰণ কৰা হয় একত্ৰীকৰণ মানে 1995খন বিদ্যালয়ত চিৰদিনলৈ ওলমিব তলা কেৱল 1995খন বিদ্যালয় নহয় বিজেপি চৰকাৰৰ দিনত ৰাজ্যত ধাৰাবাহিকভাৱে চৰকাৰী বিদ্যালয়ৰ একত্ৰীকৰণ হৈ আছে 2017 চনত 5953খন বিদ্যালয় একত্ৰীকৰণ কৰা হৈছিল তাৰ পাছত 2021-22ত 1406খন প্ৰাথমিক আৰু উচ্চ প্ৰাথমিক বিদ্যালয় 2016-22চনলৈকে 2209খন মাধ্যমিক উচ্চ মাধ্যমিক আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয় একত্ৰীকৰণ কৰা হয় এইদৰে 2016-22ৰ মাৰ্চলৈ একত্ৰীকৰণ কৰা হ'ল মুঠ 9569খন বিদ্যালয় 2021-22বৰ্ষলৈকে বিদ্যালয়ৰ একত্ৰীকৰণৰ এই তথ্য বিধানসভাত দাখিল কৰিছিল শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগুৱে আনহাতে 2022ৰ এপ্ৰিলৰ পৰা মাৰ্চলৈ একত্ৰীকৰণ কৰা 1984খন বিদ্যালয় অৰ্থাৎ 2016-22লৈকে একত্ৰীকৰণৰ নামত 11553খন বিদ্যালয়ত ওলমিল তলা নিউজ ডেস্ক ৰিপৰ্ট দ্য ক্ৰছ কাৰেণ্ট